নিউজ অফ দ্য ডেলৈ মই নবজ্যোতি কলিতাই স্বাগতম জানাইছোঁ। আজি মই অনুষ্ঠানৰ আৰম্ভণিতে কৈছোঁ, পুনৰ অসম জ্বলিব নেকি, এটা দৃশ্যৱলী আপোনালোকক দেখাই লওক, তাৰপিছত মই অনুষ্ঠান আৰম্ভ কৰিছোঁ। এয়া আছিলে নমাহ পূৰ্বে দিল্লীৰ ৰাজপুতত কাপোৰ পৰিধান কৰি অৰ্থাৎ পোচাক নিপিন্ধাকৈ কৰা এটা আন্দোলন। আপোনালোকে হয়তো পাহৰি যোৱা নাই, এই আন্দোলন হৈছিল অসমৰ স্বাৰ্থত। দিল্লীৰ ৰাজপথত অসমৰ স্বাভিমান খিলঞ্জীয়া বা এজন মানুহৰ যেতিয়া সৰ্বস্ব হেৰাই যোৱাৰ পিছত বা কোনো ধৰণৰ লাজ সন্মান নোহোৱাৰ পিছত পোচাক খুলি আন্দোলন কৰা হয়, এয়া দিল্লীৰ ৰাজপথত অসমৰ প্ৰতিনিধি কৰিবলৈ যোৱা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ আন্দোলন আছিল। এই আন্দোলনৰ মূল লক্ষ্যই আছিল যে জাতি বিৰোধী, দেশ বিৰোধী, অসমৰ কৃষ্টি সংস্কৃতি বিৰোধী কেবক লৈ আন্দোলন। আৰু শেহতীয়াভাৱে কাইলৈৰ পৰা অৰ্থাৎ সোমবাৰৰ পৰা 14 ডিচেম্বৰলৈকে শীতকালীন অধিৱেশন হ'ব। আৰু এই শীতকালীন অধিৱেশনত আজিৰ তাৰিখত চৰ্চাৰ বিষয় হৈ আছে যে কেন্দ্ৰীয় চৰকাৰে শীতকালীন অধিৱেশনত কেবক লৈ এই বিলখন উত্থাপন কৰিব নেকি। পূৰ্বতেও যেতিয়া ৰাজনাথ সিঙে কেবক লৈ বিলখন সমৰ্থন কৰিছিল, বিভিন্ন ধৰণৰ জল্পনা কল্পনা পৰিছিল অৱশেষত, কিন্তু পূৰ্বৰ যি কেবিনেটত বিলখনক লৈ অৱশেষত কংগ্ৰেছৰ স্থিতি সবল হোৱাৰ পিছতেই বা অন্যান্য আনুষংগিক কথাসমূহৰ পিছত বিলখন কিছু পৰিমাণে হাম কাটিল। কিন্তু শেহতীয়াভাৱে এতিয়া যেতিয়া শীতকালীন অধিৱেশন হৈছে, পুনৰবাৰ এই বিলখনক লৈ ৰাজ্য চৰকাৰৰ লগতে কেন্দ্ৰীয় চৰকাৰ পূৰা দৃঢ়মত হৈ পৰিছে যে যেনেকেই নহওক বা যিকোনো প্ৰকাৰেই হওক বিলখন উত্থাপন কৰিব লাগে। শেহতীয়াভাৱে অখিল গগৈ হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ কৰি কৈছে যে হিমন্ত বিশ্ব শৰ্মা এজন মিছলীয়া মানুহ, আৰু হিমন্ত বিশ্ব শৰ্মাৰ মতেই কেব গৃহীত হ'ব নে নহ'ব তাৰ কথা কৰিব লগা কোনো প্ৰয়োজন নাই। এই ক্ষেত্ৰত প্ৰফুল্ল কুমাৰ মহন্তই এটা কথা কৈছিল যে হিমন্ত বিশ্ব শৰ্মাই যিহেতুকে মেম্বাৰ অফ পাৰ্লিয়ামেণ্টৰ সদস্য নহয়, গতিকে হিমন্ত বিশ্ব শৰ্মাৰ কত অধিকাৰ পালে বা হিমন্ত বিশ্ব শৰ্মাই কত অধিকাৰ পালে কেবক লৈ গৃহীত হ'ব নে নহয়, বা মেম্বাৰ অফ পাৰ্লিয়ামেণ্টত যিহেতুকে এজন সদস্য নহয় বা ৰাজ্যসভাৰ সদস্যও নহয় হিমন্ত বিশ্ব শৰ্মা, গতিকে হিমন্ত বিশ্ব শৰ্মাৰ কথা মতেই যে কেব গৃহীত হ'ব নে নহয় এই কথাটো কোনো ধৰণৰ প্ৰাসংগিকতা নাহে। কি কৈছিলে প্ৰফুল্ল কুমাৰ মহন্তই তাৰ মই বাইট আপোনালোকক দেখাই লৈছোঁ। তেওঁতো পাৰ্লিয়ামেণ্টৰ মেম্বাৰ নহয়, তেওঁ কেন্দ্ৰীয় মন্ত্ৰী নহয়, অসম চুক্তি লাঘৱ হ'ব পৰা কোনো কথা আমি সমৰ্থন কৰিব নোৱাৰোঁ। আৰু ভাৰত চৰকাৰক অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে কোনো কাৰণতেই কেবৰ দৰে এখন কলা আইন অসমৰ ওপৰত যাব নিদিয়ে। এয়া আছিলে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ মন্তব্য কেবক লৈ, অৰ্থাৎ কেব বিৰোধী স্থিতি। কিন্তু আজিৰ তাৰিখত ৰহস্যজনক বিষয়টো হৈছে যে নমাহ পূৰ্বলৈকে যদি আমি গুচি যাওঁ, তেতিয়া সেই সময়ত অতুল বৰা, ফণীমুখন চৌধুৰীয়ে ঘৰিয়ালৰ চকু পানীত টুকি নিজৰ নিজৰ সমষ্টিলৈ গৈছিল। আপোনালোকে যদি পাহৰি যোৱা নাই তেতিয়াহ'লে মনত পেলাওক যে আজিৰ পৰা নমাহ পূৰ্বত কিদৰে ফণীমুখন চৌধুৰীয়ে নিজৰ সমষ্টিত গৈ ঘৰিয়ালৰ চকু পানীত টুকি কৈছিল যে মই ঘৰৰ মানুহ, ঘৰলৈ গুচি আহিছোঁ, মই আপোন মানুহ, মই নিজৰ মন্ত্ৰিত্ব ত্যাগ কৰিলোঁ। আপোনালোকে হয়তো অনুমান কৰিবলৈ পাইছে যে সেই সময়ত মানুহবিলাকে আৱেগৰ বৰষুণ তোলাই অৰ্থাৎ চকু পানী টুকি গামোচা পিন্ধাই দিছিল ফণীমুখন চৌধুৰীল অতুল বৰা। অৰ্থাৎ তেতিয়া কিন্তু বিজেপি আৰু অগপৰ মিত্ৰজোঁটৰো ফাট মেলিছিল, আৰু সেই মিত্ৰজোঁটৰ ফাট মেলাৰ পিছত কিন্তু আজিৰ প্ৰসংগত, আজি যেতিয়া ডিচেম্বৰত কাইলৈৰ পৰা অৰ্থাৎ সোমবাৰৰ পৰা 14 ডিচেম্বৰলৈকে আপোনাৰ শীতকালীন অধিৱেশন, কিন্তু এই শীতকালীন অধিৱেশনত কিন্তু প্ৰফুল্ল কুমাৰ মহন্তক বাদ দি অগপৰ কোনো এজন দলীয় কৰ্মীয়ে কিন্তু কেবক লৈ কোনো ধৰণৰ মন্তব্য আগবঢ়া নাই। এই কথাটো কিন্তু ৰহস্যজনক বিষয়, মই আজি মনত পেলাই দিছোঁ পিয়ানিজৰ দৰ্শকসকলক। সমান্তৰালভাৱে আছুৰ যি স্থিতি, এই আছুৰ স্থিতি কিন্তু কেব বিৰোধী স্থিতি পূৰ্বতেও আছিল, আজিৰ তাৰিখতো আছে। সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ইতিমধ্যে সকীয়াই দিছে যে যদিহে ৰাজ্য চৰকাৰে কেবক লৈ বা কেবৰ স্থিতি গ্ৰহণ কৰে, কেব যদি উত্থাপন কৰে, তেতিয়াহ'লে 18 তাৰিখ অৰ্থাৎ কাইলৈ উত্তৰ পূৰ্বাঞ্চলৰ সাত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যিক প্ৰতিনিধিসমূহক লৈ কাইলৈ ভাৰত অসমৰ ৰাজধানী দিল্লী, অসমৰ ৰাজধানী গুৱাহাটীত এটা আন্দোলন হ'ব। গতিকে কাইলৈ কি হ'ব, সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ শীতকালীন অধিৱেশন যিহেতুকে আৰম্ভ হ'ব, কেতিয়া কোন তাৰিখত শীতকালীন অধিৱেশনৰ দিনাখন কেবক লৈ কোনে উত্থাপন কৰে, এইটোও ডাঙৰ প্ৰশ্ন। গতিকে 14 ডিচেম্বৰৰ প্ৰাক মুহূৰ্তত এইখিনি সময়খিনি অতি গুৰুত্বপূৰ্ণ সময় হ'ব। আৰু কেবক লৈ ৰাজনাথ সিঙে মন্তব্য আগবঢ়াইছিল যে পূৰ্বতেও তেখেতে সদনত এটা কথা কৈছিল যে কেব যদি উত্থাপন কৰা হয় তেতিয়াহ'লে কেব অকল অসমৰ বাবে নহয়, ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ বাবে কেবৰ প্ৰাসংগিকতা আছে, বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত যিহেতুকে পূৰ্ববংগীয় পাকিস্তান
আফগানিস্তানৰ পৰা যিকোনো মানুহ বা প্ৰব্ৰজনকাৰী মানুহ ভাৰতবৰ্ষলৈ আনিব অকল অসমৰ ক্ষেত্ৰতেই নহ'ব কিন্তু এই ক্ষেত্ৰত ৰহস্যজনক বিষয়টো কি আছিলে মই আপোনালোকক জনাই লওঁ তাৰ প্ৰাক মুহূৰ্তত ৰাজনাথ সিঙে কি কৈছিলে কেবিনেটত তাৰ দৃশ্যসমূহ মই আপোনালোকক দেখাই দিছোঁ ইয়া বিধেয়ক সিৰ্ফ অসম কে লিয়ে নহি হে নহি ইয়া কিছি এক দেশ সে ভাৰত আনে ৱালে মাইগ্ৰেণ্ট কি ভলাই কে লিয়ে হে বল্কি হাজাৰোঁ হাজাৰোঁ কি সংখ্যা মে মাইগ্ৰেণ্ট পহলে সে দেশ কি পশ্চিমী সীমাওঁ সে হোকৰ आकर गुजरात राजस्थान दिल्ली मध्य प्रदेश और अन्य राज्यों में रह रहे हैं यह कानून उनके लिए भी है यह केवल असम में के लोगों के लिए नहीं है আচলতে ৰাজনাথ সিঙৰ মন্তব্য ৰাজনাথ সিঙে স্পষ্টভাৱে কৈছিলে যে অসম অকল উত্তৰ পূৰ্বাঞ্চলৰ বাবে নহয় কিন্তু যদি অসম অসমৰ বাবেই যদি অকল নহয় তেতিয়াহ'লে উত্তৰ পূৰ্বাঞ্চলৰ সাত ৰাজ্য যদি চাওঁ আমি মিজোৰাম নাগালেণ্ড মণিপুৰৰ কথা যদি চাওঁ তেতিয়াহ'লে তেওঁলোকৰ মুখ্যমন্ত্ৰীসকলে স্পষ্ট কৰি দিছে যে আমাৰ ৰাজ্যত যিহেতুকে আমি বিদেশী বজা ল'ব নোৱাৰোঁ গতিকে আমাৰ ৰাজ্যবিলাকত অৰ্থাৎ মণিপুৰ মিজোৰাম নাগালেণ্ডত কেবৰ স্থিতি পঞ্চাতে তেওঁলোকে নাকচ কৰিছে কিন্তু অসমৰ প্ৰেক্ষাপথত এতিয়ালৈকে নাকচ হোৱা নাই এইটো এটা ডাঙৰ প্ৰশ্ন অমিত শ্বাহে ৰাজ্যিক সভাপতি বিজেপিৰ ৰাজ্যিক সভাপতি অমিত শ্বাহে কি কৈছিল কেৱক লৈ মই তাৰো দৃশ্য বুলি আপোনালোকক দেখাই লৈছোঁ প্ৰচাৰ চল ৰহা হে মিত্ৰ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কে লিয়ে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল জেছে সিৰ্ফ নৰ্থ ইষ্ট কে লিয়ে আ ৰহা হে সিৰ্ফ নৰ্থ ইষ্ট কে লিয়ে নহি আ ৰহা হে দেশ ভৰ মে জিতনে ভি শৰণাৰ্থী হে চাহে ৱো মহাৰাষ্ট্ৰ মে হো গুজৰাট মে হো ৰাজস্থান মে হো বিহাৰ মে হো ৱো সব কে লিয়ে इस सिटीजनशिप अमेंडमेंट बिल लाने का काम ये भारतीय जनता पार्टी की सरकार ने कहा और मैं कहना चाहता हूँ खुले मन से आजम की जनता को कहना चाहता हूँ कि जिस प्रकार से डेमोग्राफिक चेंज आसाम के अंदर हो रहे हैं अगर सिटीजनशिप अमेंडमेंट बिल नहीं लाएंगे तो आसाम की जनता खतरे में पड़ने वाली है ये बात मेरी याद और आसाम की जनता भी इसको समझ रही है मगर कुछ लोग इस सिटीजनशिप अमेंडमेंट बिल की झगड़ी पर अपनी रोटियां सेकना चाहते हैं मुझे भरोसा है आसाम की जनता उनको विफल इसलिए अमित शाहर मंतव्य अर्थात केवक लो ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ অৰ্থাৎ চৰকাৰ পক্ষত থকা প্ৰতিজন মানুহে কেৱৰ স্থিতিক সমৰ্থন জনাইছে আকৌ দল সংগঠন আৰু মই ইতিমধ্যে ক'লোঁ যে অগপৰ একাংশ নেতাই এতিয়াও কেৱক বিৰোধী কৰিছে আৰু একাংশ নেতাই এতিয়া মৌনতাৰ ভাওলাত ব্যস্ত গতিকে ৰাইজে বিচাৰ কৰক কিন্তু অসমৰ দল সংগঠনৰ একাংশই কিন্তু কেৱ বিৰোধী পূৰ্বতো আছিল এতিয়াও আছে বা কেৱক লৈ যি স্থিতি বা অসম বাকী বা জনসাধাৰণ দল সংগঠনসমূহে নিবিচাৰ এখন বিলক লৈ কেন্দ্ৰীয় চৰকাৰে কিয় ইমান উঠি পৰি লাগিছে এইটো এটা ডাঙৰ প্ৰশ্ন গতিকে সমগ্ৰ বিষয় বিশ্লেষণ মই ৰাজ্যৰ ওপৰত এৰিছোঁ আজিৰ নিউজ অফ দ্য ডে'ৰ বিষয় এইকাৰণে লৈছোঁ যে অসম আকৌ জ্বলিব নেকি এইকাৰণেই যদি সেই কেৱক স্থিতিক লৈ নমা পূৰ্বেই দিল্লীত নাঙত হৈ আন্দোলন হৈছিলে আকৌ যদি এতিয়া আজিৰ প্ৰেক্ষাপথত পুনৰবাৰ সেই বিলখনে শীতকালীন অধিৱেশন উত্থাপন হয় অসমৰ প্ৰেক্ষাপথত বহু এনেকুৱা সমস্যা আছে যিসমূহ সমস্যা সমাধানৰ বাবে বৰ্তমান সময়ত প্ৰাসংগিক হৈ পৰিছে যিসমূহ সমস্যা সমাধান নহ'লে অসম ৰাজ্যখন পিছ পৰি যাব ভাৰতবৰ্ষ পিছ পৰি যাব উন্নয়নশীল ভাৰতবৰ্ষখনৰ জনসংখ্যাৰ ফালৰ পৰা আপোনালোকেও জানে যে দ্বিতীয়খন সৰ্ববৃহৎ দেশ হ'ল ভাৰতবৰ্ষ তেনেস্থলত আকৌ এখন বিল স্থাপন কৰি যিখন বিল আইনত পৰিণত কৰি যিখন আইনে বিদেশৰ পৰা অৰ্থাৎ বহিৰাজ্যৰ পৰা মানুহ সোমাব পাৰে তেনেকুৱা ধৰণৰ আইন প্ৰস্তুত কৰি চৰকাৰে কি বিচাৰিছে এইটো এটা ডাঙৰ প্ৰশ্ন মই আপোনালোকৰ মাজত এৰি দিছোঁ ৰাইজে বিশ্লেষণ কৰক সমগ্ৰ বিষয়বস্তুৰ ওপৰত আজি নিউজ অফ দ্য ডে'ৰ পৰা মই নৱজ্যোতি কলিতাই বিদায় মাগিছোঁ চাই থাকিব পি আই নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে